নমস্কাৰ বন্ধুসকল, মোৰ নাম হৈছে সাদিকুল ইসলাম আৰু আপোনালোকে চাই আছে মৰমৰ টেকনিকেল নামৰ ইউটিউব চেনেলখন। বন্ধুসকল, আজি মই এটা এনেকুৱা এপ্লিকেশ্যন লৈ আহিছোঁ যিটো এপ্লিকেশ্যন চালে আপোনাৰ খুবেই ভাল লাগিব। আপুনি যদি গান শুনে, আপোনাৰ যদি গান শুনি পেলাই ভাল লাগে, আপুনি এই এপ্লিকেশ্যনটো অতি সোনকালে ডাউনলোড কৰক। এই এপ্লিকেশ্যনটো আপোনাৰ অতি খুবেই দৰকাৰী হয়। তেতিয়াহ'লে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আমি প্লে ষ্ট'ৰত যাওঁ। প্লে ষ্ট'ৰত গৈ পেলাই আমি চাৰ্চ কৰোঁ এডছ মিউজিক প্লেয়াৰ। ডাটাটো অন কৰি লওঁ। এইখিনি লিখাৰ পিছত আপুনি চাৰ্চ কৰি দিয়ক। চাৰ্চ কৰি দিয়াৰ লগে লগে চাব আপুনি যে ইয়াত ওপৰত এপ্লিকেশ্যনটো আহি যাব যে এছ নাইন এডছ মিউজিক প্লেয়াৰ, এইটো আহি যাব। তাৰপিছত আপুনি অলপ তলপিনে যাব। তলপিনে গৈ পেলাই চাব আপুনি মিউজিক প্লেয়াৰ S10 এডছ গেলাক্সি, এইটো লিখা থাকিব। 2019ৰ এটা লগো থাকিব, আপুনি ইয়াত চাই ল'ব পাৰে। এইটো হৈছে 2019 বুলি লিখা আছে। মিউজিক প্লেয়াৰ S10 এডছ গেলাক্সি বুলি লিখা আছে। আপুনি এইখন ডাউনলোড কৰি ল'ব। ডাউনলোড কৰি লোৱাৰ পিছত বেক কৰি আহি যাওক। আহি পেলাই আপুনি এপ্লিকেশ্যনটো অ'পেন কৰক। এয়া মই এপ্লিকেশ্যনটো অ'পেন কৰিলোঁ। অ'পেন কৰাৰ পিছত আপুনি ইনেবল এডছ মিউজিক, এইটো অফ কৰা থাকিলে আপুনি এইটো অন কৰি দিব। অন কৰি দিয়াৰ পিছত আপুনি একো কৰিব নালাগে। তাৰপিছত যাব আপুনি ছেটিঙত। ছেটিঙত গৈ পেলাই আপুনি অলপ তলপিনে যাওক। তলপিনে গৈ পেলাই শ্ব অন লক স্ক্ৰীন বুলি লিখা আছে, তাতে যাওক। গৈ পেলাই আপুনি এইটো অন কৰিব নালাগে, এইটো অফ কৰি পেলাই অ'কে কৰি দিয়ক। এইখিনি অ'কে কৰি দিয়াৰ পিছত আপুনি বেক আহি যাওক। বেক আহি পেলাই আৰু আপোনাৰ একো কৰিব নালাগে। আপুনি চাওক আপোনাৰ সোঁফালে এটা সেউজীয়া কালাৰৰ এটা চিন আহি আছে। ইয়াত চাওক আপুনি সেউজীয়া কালাৰৰ এটা চিন আহি আছে। আপুনি একো কৰিব নালাগে, এই চিনটোক খালি বাওঁপিনে এনেকৈ টানি দিব। টানি দিয়াৰ লগে লগে চাব কি আপুনি ইয়াত গান বজোৱাৰ কাৰণে এইটো প্লে বুটনটো, পজ প্লে বুটনটো আহি গৈছে ওপৰত, মানে আগফালে যোৱা তলপিনে, তলত চাওক আপুনি পিছপিনে যোৱা চিনটো আহি গৈছে। আপুনি ইয়াতো ক্লিক কৰি পেলাই ডাইৰেক্ট গান বজাব পাৰিব। যেনেকৈ এতিয়া মই বজাইছোঁ। আৰু আপুনি কি কৰিব, আৰু অলপ বাওঁপিনে টানি দিব। টানি দিয়াৰ পিছত আপোনাৰ মিউজিক প্লেয়াৰটো গোটেইখিনি অ'পেন হৈ যাব। অ'পেন হৈ যোৱাৰ পিছত আপুনি ইয়াত চাওক আপুনি মাজত প্লে পজ প্লে আছে, ইয়াত কাটি যাবলৈ আছে। বাওঁপিনে চাওক, মানে বাওঁপিনে যাবলৈ কাটিবলৈ আছে। আৰু ইয়াৰ পৰা আপুনি যিকোনো হেৰি বজাব পাৰিব, গান চান বজাব পাৰিব। আপোনাৰ মোবাইলৰ যিবিলাক গান আছে সেইবিলাক গান বজাব পাৰিব। যেনেকৈ এটা মই বজাই পেলাই শুনাই দিওঁ। এইটো চলিছে। এইটো চলাৰ পিছত আপোনাৰ মানে মেইন কথাটো কি হৈছে, আপুনি যদি ৰাতি গান শুনি থাকে, গান শুনি থকাৰ অৱস্থাত যদি আপুনি টোপনি গুচি যায়, আপুনি গানটো বন্ধ কৰিবলৈ, মানে পজ কৰিবলৈ, অফ কৰিবলৈ আপুনি পাহৰি যায়, এইটো কাৰণত আপোনাৰ কাৰণে এই এপ্লিকেশ্যনটো খুবেই ভাল। আপুনি কি কৰিব, ইয়াত চাওক সোঁপিনে এটা ঘড়ী আছে, এই ঘড়ীত ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি আপোনাৰ গানটো কিমান সময় পিছত বন্ধ কৰিব বিচাৰে। এতিয়া ধৰক আপুনি শুই আছে আৰু আপুনি গান বজাই আছে, আপুনি কি কৰিলে ইয়াত এক ঘণ্টা, আধা ঘণ্টা দিব পাৰে। ইয়াত 30 বুলি লিখা আছে, মানে 30 মিনিট 30ত ক্লিক কৰি দিয়ক আৰু অ'কে মাৰি দিয়ক। আপুনি যে গান বজাব, এই গানটো গৈ পেলাই আপুনি টোপনি গুচি গ'লেও আধা ঘণ্টাৰ পিছত গানটো নিজে নিজে বন্ধ হৈ যাব। আকৌ ঘড়ীটোত ক্লিক কৰি চাওক, এয়া 29:49 এনেকৈ চলি আছে আৰু, মানে সময়টো মানে কমি কমি আহি আছে, নিজে নিজে গৈ পেলাই এনেকৈ লাষ্টত জিৰো হৈ পেলাই আধা ঘণ্টা সময় গৈ পেলাই আপোনাৰ গানটো বন্ধ হৈ যাব। ইয়াত চাওক আপুনি 5 মিনিট আছে, 10 মিনিট আছে, 15 মিনিট, 20 মিনিট, 30 মিনিট, 40 মিনিট, 60, 80, 120 মিনিট এনেকৈ আছে। আপুনি এনেকৈ হেৰি কৰিব পাৰিব। এতিয়া আকৌ আপোনাক দেখুৱাই দি আছোঁ। আপুনি চাওক সোঁফালে এটা সেউজীয়া কালাৰৰ হেৰি আহি আছে, চিন আহি আছে, চিনটোক আপুনি বাওঁপিনে টানি দিয়ক। আৰু চাওক আপোনাৰ মিউজিক প্লেয়াৰটো অ'পেন হৈ গৈছে।
আৰু যদি আপুনি ইয়াৰ পৰা বজাব পাৰে তেতিয়াহ'লে আপুনি বজাওক, আৰু যদি আপুনি গোটেইখিনি আনিব বিচাৰে আকৌ বা অপেনে টানি দিয়ক, গোটেইখিনি আপোনাৰ অপেন হৈ যাব। চাওক ইয়াত চব গান আহি গৈছে, আপুনি ইয়াত প্লে পজ চব কৰিব পাৰিব, কটা চটা চব কৰিব পাৰিব। আকৌ আপুনি এইটো নাইকিয়া কৰিবলৈ হ'লে আকৌ আপুনি সোঁপিনে টানি দিয়ক, হৈ গ'ল আগৰ নিচিনা, আকৌ ডিছপ্লে টাচ কৰি দিয়ক, এইখিনি গুচি যাব। বন্ধুসকল, এনেকুৱা ভিডিঅ' আগলৈ পাই থাকিবলৈ হ'লে প্লিজ মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব, চেনেলত থকা ভিডিঅ'কেইটা লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু পাৰিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আৰু ইমানতে, থেংক ইউ।